আমরা কি বলবো বল, বিউটি পয়েন্টৰ ডলপতি শ্ৰীযুত দেৱব্ৰত শইকীয়াই বিধাননগৰ মজিয়াত ক্ষুদ্ৰ চাহ খেতিয়কৰ সমস্যাৰ উত্থাপন কৰাত তেখেতক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। কিন্তু যোৱাৰি আজি 12/9/2023 অসমৰ মাননীয় উদ্যোগমন্ত্ৰী মহোদয়ে ক্ষুদ্ৰ চাহ খেতিয়কসকলক অসংগঠিত আৰু নিম্নগামী কেঁচাপাত উৎপাদন কৰে বুলি পবিত্ৰ সদনত টুলুঙা মন্তব্য দিয়াত আমি অতি দুখ পাইছোঁ আৰু তেখেতক আমি নিন্দা কৰিছোঁ। লগতে কেঁচাপাত উৎপাদনৰ ভাল উৎপাদন কৰিবৰ কাৰণে আমি গাঁৱে গাঁৱে সজাগতা সভা পাতিছোঁ। সৌদিনা যোৱা 28 আগষ্ট কলঘৰৰ মালিকসকলক আমাৰ কাৰ্যালয়লৈ আনি তেখেতলোকৰ লগত আলোচনা কৰিছোঁ। আলোচনাত তেখেতলোকে আমাক ধন্যবাদ দি গৈছে যে বৰ্তমান কেঁচাপাতৰ যিটো মানদণ্ড উন্নত হৈছে আমি আপোনালোকক কিছু সহায় কৰিব পাৰিম বুলি আমাক ইয়াত প্ৰতিশ্ৰুতিও দি গৈছে। গতিকে এই সম্পৰ্কে আমাৰ সম্পাদকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। অসম চৰকাৰৰ উদ্যোগ মন্ত্ৰী বিমান বৰা ডাঙৰীয়াই 12/9/2023 ক্ষুদ্ৰ চাহ খেতিয়কসকল সু সংগঠিত নহয় বুলি অথবা উচিত কেঁচা পাতৰ মানদণ্ড নিদিয়ে বুলি বিধানসভাত বক্তব্য ৰখাৰ বাবে আমি তেখেতক শিক্ষা দিছোঁ। আমি ক্ৰীড়া আঞ্চলিক সমিতি হৈ সদৌ অসম ক্ষুদ্ৰ চাহ সংস্থা ক্ৰীড়া আঞ্চলিক সমিতি হৈ লগতে বিৰোধী দলৰ দলপতি দেৱব্ৰত শইকীয়াদেৱক অসমৰ চাহ খেতিয়কসকলক মন্ত্ৰী বিমান বৰাৰ বিৰুদ্ধে বিধানসভাত মাত মাতি দিয়াৰ বাবে তেখেতক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। লগতে আৰু এটা কথা উল্লেখ কৰিছোঁ, বুদ্ধিমান লোকে কেতিয়াও অহংকাৰ নকৰে কাৰণ তেওঁলোকে ভালকৈ জানে অহংকাৰে যে পতনৰ লক্ষণ। আমি ক্ৰীড়া মঞ্চলিত বিভিন্ন গাঁৱত গৈ আমি সজাগতা সভা ৰাখিছোঁ আৰু আমি যিখন এখন লিষ্ট পাইছোঁ সেই লিষ্ট মতে আমাৰ চাহপাতৰ কেঁচা চাহপাতৰ পাৰ কেজি 24.35 টকা হ'ব লাগে। কিন্তু বৰ্লি ফেক্টৰী মালিকসকলে আমাক দিছে 13 টকাৰ পৰা 16 টকালৈকে। এতিয়া চাওক দৰৱৰ যিখিনি দাম বাঢ়ি আছে, দৰৱৰ দুগুণ দাম বাঢ়ি আছে কিন্তু চাহপাতৰ দাম কমি আছে। ডিব্ৰুগড়ত যোৱাকালি মই ফোন মাৰিছোঁ তেখেত বিমল বৰা মন্ত্ৰী বিধায়ক অসম চৰকাৰৰ মন্ত্ৰী তেখেতৰ সমষ্টি মই ফোন মাৰিছোঁ, তাত কৈছে অলপ দীঘল পাত 20 টকাৰ পৰা 22 টকা কেজি, ভাল পাত 30 টকাৰ পৰা 32 টকা কেজি। কিন্তু আমাৰ ইয়াত ক্ৰীড়া পাঞ্চলিকত আছে 13 টকাৰ পৰা 16 অথবা 17 টকালৈকে। কি কাৰণে এইটো হৈছে? আজি উদ্যোগ মন্ত্ৰী বিমল বৰা ডাঙৰে কিয় মাত দিয়া নাই? তেখেতে উল্টা কথাখিনি কৈ আছে। তেখেতে খেতিয়কসকল হৈ মাত দিব লাগে, চাহ খেতিয়কক হৈ, কিন্তু তেখেতে মাত দিয়া নাই। সেইকাৰণে তেখেতক আমি ধিক্ষা দিছোঁ। আমি সদৌ অসম ক্ষুদ্ৰ চাহ খেতিয়ক সন্থা ক্ৰীড়া পাঞ্চলিক সমিতিৰ পৰা তেখেতক আমি ধিক্ষা দিছোঁ আৰু দেৱব্ৰত শইকীয়া ডাঙৰে আমি তেখেতক মুৰি মুৰি ধন্যবাদ জ্ঞাপন কৰিছোঁ। এনেকুৱা বিধায়ক মহোদয়ে আমি আবেদন কৰা নাই, কাৰণ তেখেতো আমাৰ এই অঞ্চলৰ লোক, তেখেতে সম্পূৰ্ণ জানে। গতিকে কান্দিলে ভাত পায় বুলি কয়, আমি তেখেতৰ ওচৰলৈ যোৱা নাই। কিন্তু মই জনা প্ৰতিবেশী ৰাজ্যৰ যিবিলাক পাত আমাৰ ইয়ালৈ আহি থাকে সেই পাতবিলাকৰ ওপৰত ফেক্টৰী মালিকসকলে সম্পূৰ্ণ অগ্ৰাধিকাৰ দিয়াৰ কাৰণেই প্ৰতিবেশী মানে আপুনি এইটো অৰুণাচল প্ৰদেশৰ কথা ক'বলৈ বিচাৰিছে নেকি? এইষাৰ উল্লেখ কৰিবলৈ বিচাৰিছে, কাৰণ অৰুণাচল প্ৰদেশৰ পৰা যিমানখিনি চাহপাত আহে সেই চাহপাতখিনি একচুৱেলি বহুত দীঘল দীঘল চাহপাত আহে আৰু তাৰ পৰা যিটো প্ৰডাকশ্যন হয় সেই প্ৰডাকশ্যনটো ভাল তাৰ চাহপাতখিনি আপোনালোকে চাব ভ্ৰমণ কাল। আৰু আমাৰ ইয়াত যিখিনি উৎপাদন হয় আমাৰ ইয়াৰ যি কেঁচাপাতৰ পৰা মেটি হয় সেই মেটিখিনি ব্লেক কালাৰ, ব্ৰাউন কালাৰ আৰু ব্লেক এই দুটা মাজত মিক্স কৰি তেওঁলোকে ফেক্টৰী মালিকসকলে বিক্ৰী কৰে। গতিকে তেওঁলোকে আমাক বাৰে বাৰে কয় যে আমি এই অঞ্চলত থকা ফেক্টৰী মালিকসকলে
চাহপাত বিক্রি করব পড়া নাই বলে আমার রেটু দিব পড়া নাই বলে আমি তুমি কে মার্কেটের বিষয়ে জানো তেখেতকে আমার কেন মানে বুঝাবলে চেষ্টা করব যোয়া 1 জুলাই তারিখে ডিস্ট্রিক্ট ডিসি অফিসার এখন হবা আছে ডিস্ট্রিক্ট মনিটরিং হচ্ছে মনিটরিং বোর্ড বলি কয় তার তেওঁলোকে কিবোর্ড আছে ডিসি আছে স্মল ভিউয়ার্স আছে বডি ভেসেশন আছে আর মালিক কইপা মালিক কইপা যখন আমার এখন বৈঠক হচ্ছে হে বৈঠকটা না বিধান হইছে যে 40% যদি হয় তেতিয়া হলে 20 রুপিস থেকে কম দিব লাগিব কিন্তু দেখেন কই তো 40% কেতিয়াও না করে আমার কথা 40% হলে তেওঁলোকে আমাক 20 রুপিস দিব কিন্তু এটা আমার আমার ভাল ভাল কেতিয়াও 40% লাগে দিছে তথাপি রেটটো কিন্তু বড়াই নি এতিয়া আপোনালোকে কি ব্যৱস্থা গ্ৰহণ কৰিম বুলি ভাবিছে এতিয়া আমাৰ এটা আবেদন লৈ গৈছে চৰকাৰক ক্ষুদ্ৰ চাহ খেতিয়ক সকলক লৈ এখন আইন প্ৰস্তুত কৰি দিব যিখন আইনৰ দ্বাৰা আমি সুৰক্ষিত ৰেট পাওঁ বা আমি আমাৰ ভৱিষ্যত এই যিটো চাহ খেতি নহ'লেতো চাহটো কাটিব লাগিব বেলেগ খেতিৰ কাৰণে আমি চিন্তা কৰিব লাগিব গতিকে এখন যদি আইন প্ৰস্তুত কৰি দিয়ে সেই আইনৰ দ্বাৰা আমাৰ খেতিয়কসকলে যাতে ভবিষ্যৎ উন্নতি করব পারে তার কারণে আমি সরকার অনুরোধ করছো যে ক্ষুদ্র চাহ খেতিয়কর কারণে এখন এই চলিত বিধানসভাটা এখন আইন প্রস্তুত করে দিলে আমি ভাবি।